Hi guys, welcome back to my channel. মই পৰিস্মিতাই স্বাগতম জনাইছো পৰিস্মিতা চল্ডত। আজিৰ ভিডিওটো আপোনালোকে টাইটেল দেখি সম্ভৱ গম পাইছে ভিডিওটো কিহৰ ওপৰত বনোৱা হৈছে। আজি হৈছে এটা বেচনৰ ফেচ পেক লৈ আহিছো আপোনালোকলৈ, যিটোৱে সানটেনটো দূৰ কৰে আৰু একনি দাগবিলাকো আঁতৰায় আৰু আপোনাৰ স্কিনটো লাইটনিং কৰাত সহায় কৰে। সেইকাৰণে ভাবিলো ফেচ পেকটো শ্বেয়াৰ কৰা যাওক, সম্ভৱ আপোনালোকে ভাল পাব। আৰু ফেচ পেকটো কেনেকৈ বনাইছে মই আপোনালোকক দেখুৱাই দিছোঁ, তেতিয়াহ'লে চাই লওক। ভিডিওটো আৰম্ভ কৰাৰ আগতে আপুনি যদি মোৰ চেনেলত নতুন হয় তেতিয়াহ'লে মই হৈছোঁ পৰিস্মিতা আৰু মোৰ চেনেলত মই প্ৰত্যেকটো দেওবাৰ আৰু বুধবাৰে ভিডিঅ' আপলোড কৰোঁ। যদি আপুনি ইণ্টাৰেষ্টেড হয় তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি দিব। তেতিয়াহে ভিডিঅ' যদি মই আপলোড দিওঁ আপুনি পোনপ্ৰথমে নটিফিকেশ্যন পাব। তেতিয়াহ'লে ভিডিঅ'টো যদি ভাল লাগে লাইক এটা কৰি দিব আৰু কমেণ্ট এটা কৰিবলৈ কিন্তু একদম নাপাহৰিব। আৰু ফ্ৰেণ্ডছ ফেমিলিৰ লগতো ভিডিঅ'টো শ্বেয়াৰ কৰিব পাৰিব। তেতিয়াহ'লে ব'লকচোন ভিডিঅ'টো কেনেকৈ মানে পেকটো কেনেকৈ বনাওঁ মই আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাই গৈছোঁ। তেতিয়াহ'লে লেটছ গেট ষ্টাৰ্টেড। ফেচ পেকটো বনাবলৈ ইয়াত বেচন লৈছোঁ মই 1.5 চামুচ। বেচন স্কিনৰ কাৰণে বহুত ভাল হয়, স্কিনৰ টনটো লাইটনিং কৰিবলৈ। আৰু ইয়াত মই টেঙা লৈছোঁ। টেঙাটোতো গম পায়েই অইলটো আঁতৰাত সহায় কৰে আৰু সকলো টাইপৰ স্কিনৰ মানুহে এই ফেচ পেকটো লগাব পাৰিব। আৰু মই ইয়াত দৈ দিছোঁ, দৈও 1.5 চামুচে দিছোঁ। আপুনি নিজৰ পৰিমাণ অনুযায়ী আপুনি এইটো লৈ ল'ব আৰু গোটেইখিনি ভালদৰে মিক্স কৰি ল'ব। আৰু পেকটো এইটো স্কিন লাইটনিং কৰাত সহায় কৰে আৰু সানটেনবিলাক দূৰ হয়। আৰু আপোনাৰ যদি কিবা পিম্পলছৰ দাগ আছে তেতিয়াহ'লেও সেইটো দূৰ হ'ব। সেইকাৰণে বেচন লগাব পাৰে যদি স্কিনটো ভাল কৰিব বিচাৰিছে। আৰু এই ফেচ পেকটো আপোনালোকে 20 মিনিট সময় ৰাখিব। 20 মিনিট সময় ৰখাৰ পিছত ঠাণ্ডা পানীৰে ধুই দিব। আৰু টেঙাটোতো গম পায়েই আমাৰ স্কিনৰ কাৰণে বহুত ভাল হয়। আৰু এই ফেচ পেকটো আপোনালোকে ডেইলি লগাব পাৰিব। যদি আপোনাৰ কেনেবাকৈ এইবিলাকত যে ৰিংকলছবিলাক পৰা দেখায় কিছুমানৰ এইজতকৈ সোনকালে, তেওঁলোকে লগাব পাৰিব। আৰু দৈটো স্কিনৰ কাৰণে বহুত ভাল হয়। মইতো আগতে ভিডিঅ' এটা দিছোঁ এই দৈ লগালে কি হয়, মানে দৈৰ ওপৰত দিছিলোঁ, দৈৰ ফেচ পেক। আৰু সেইটো যদি ভিডিঅ' আপোনালোকে চোৱা নাই তেতিয়াহ'লে মই আই বাটনৰ লিংকটো দি দিম, আপোনালোকে চাই ল'ব। আৰু এই ফেচ পেকটো আপোনাৰ সানটেন মানে অকল যে মুখতে লগাব পাৰিব সেইটো নহয়, আপোনাৰ সানটেন হাততো কিছুমানৰ পৰে, মানে এনেকৈ চাৰ্টবিলাক পিন্ধিলে বা টপ পিন্ধিলে মানে এইডোখৰ বগা আৰু এইডোখৰ ক'লা হৈ থাকে। আপোনাৰ যদি সানটেন পৰিছে তেতিয়াহ'লে আপুনি এইটো লগাব পাৰিব, হল বডিত লগাব পাৰিব। আৰু মোৰ এতিয়া লগাই হৈ গ'ল। 20 মিনিট ৰ'ব। 20 মিনিট ৰোৱাৰ পিছত ঠাণ্ডা পানীৰে ধুই দিব। আৰু যেতিয়া আপুনি সদায় লগাই থাকিব তেতিয়া আপুনি ৰিজাল্টটো নিজেই চাব, মানে নিজৰে মানে ৰিজাল্টটো নিজে গম পাব, মানে আগতে কেনেকুৱা আছিলে আৰু এইটো লগোৱাৰ পিছত কেনেকুৱা হ'ল। অলপ ছাপোৰ্ট কৰিব, ভিডিঅ'টো শ্বেয়াৰ কৰিব যদি ভাল লাগিলে। আৰু ঠিক আছে, তেতিয়াহ'লে আপোনালোকৰ যদি কিবা ভিডিঅ' ৰিকুৱেষ্ট থাকে তেতিয়াহ'লে মোক প্লিজ কমেণ্ট ছেকশ্যনত জনাবচোন। ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ। আৰু আপোনালোকে ইমান ধুনীয়া ধুনীয়া কমেণ্ট দিয়ে, সেইকাৰণে মোৰ বহুত ভাল লাগে কমেণ্টবিলাক পঢ়ি। আগলৈও এনেকৈ দি যাব, এনেকৈ উৎসাহ যোগাই যাব, ছাপোৰ্ট কৰিব অলপ। আৰু ভিডিঅ'টো যদি ভাল লাগে তেতিয়াহ'লে লাইক কৰি দিব। আৰু ঠিক আছে, তেতিয়াহ'লে অন্য এটা ভিডিঅ'ত আকৌ লগ পোৱাৰ আশাৰে আজিলৈ টেক কেয়াৰ এণ্ড বাই বাই।